এজন মন্ত্রীক হত্যা করবলৈ 50 লাখ টকা পাঁচ সুপারি কিলারক নিয়োগ কোন দিকে গৈছে দেশৰ ৰাজনীতি ক্ষমতাৰ লালসাত দিকভ্ৰষ্ট হৈছে একাংশ নেতা এই ভয়ংকৰ অভিযোগ উত্থাপিত হৈছে দেশৰ ৰাজনীতিত 50 লাখ টকাৰ বিনিময়ত সুপারি কিলারক নিয়োগ কৰি হত্যাৰ ষড়যন্ত্ৰৰ অভিযোগ মন্ত্ৰীক মহাৰাষ্ট্ৰত এজন মন্ত্ৰীক হত্যা কৰিবলৈ নিয়োগ কৰা হৈছে 5 জন প্ৰফেচনেল হত্যাকাৰী 50 লাখ টকাৰ বিনিময়ত তেওঁলোকক নিয়োগ কৰা হৈছে এজন মন্ত্ৰীক হত্যা কৰিবলৈ ৰাজস্থানৰ এনচিপিৰ অজিত পাৱাৰ গোষ্ঠীৰ নেতা তথা মন্ত্ৰী ছগন ভুজবালে উত্থাপন কৰিছে এই অভিযোগ শুকুৰবাৰে তেওঁ এনে এক ভাবুকি সম্বলিত পত্ৰ লাভ কৰাৰ পাছত মুখ্যমন্ত্ৰী একনাথ সিন্ধেৰ সহায় বিচাৰিছে এগৰাকী মন্ত্ৰীয়ে এনে অভিযোগ উত্থাপন কৰিছে মুখ্যমন্ত্ৰীৰ সহায় বিচাৰিবলৈ বাধ্য হোৱা বিষয়টোৱে এতিয়া মাৰাঠা ৰাজনীতিত যথেষ্ট বিতৰ্কৰ সৃষ্টি কৰিছে উল্লেখ্য যে মহাৰাষ্ট্ৰত এতিয়া বিজেপি শিৱসেনা এনচিপি মিত্ৰজোঁটৰ চৰকাৰ চলি আছে এই চৰকাৰে এগৰাকী মন্ত্ৰী ছগন ভুজবালে শুক্ৰবাৰে এই ভাবুকিৰ ভৰা পত্ৰ লাভ কৰিছে অবিচি সম্প্ৰদায়ে এগৰাকী মন্ত্ৰীয়ে মহাৰাষ্ট্ৰত চলি থকা চৰকাৰী শিক্ষা প্ৰতিষ্ঠান আৰু চাকৰিত মাৰাঠা জনগোষ্ঠীৰ সংৰক্ষণৰ বিৰোধিতা কৰিছিল সেয়েহে আৰক্ষীয়ে সন্দেহ কৰিছে মাৰাঠা জনগোষ্ঠীৰ কোনোৱে তেওঁক এনেদৰে হত্যাৰ ভাবুকিৰে পত্ৰ প্ৰেৰণ কৰিছে এসময়ত শিৱসেনাৰ প্ৰতিষ্ঠাপক বালাচাহেব থাকৰেৰ ঘনিষ্ঠ আছিল এগৰাকী ছগন ভুজবাল বালাচাহেব থাকৰেয়ে তেওঁক মুম্বাইৰ মেয়ৰ পাতিছিল কিন্তু উদ্ধৱ থাকৰেৰ সৈতে মত বিনিময় হোৱাত 90ৰ দশকতে কংগ্ৰেছত যোগদান কৰে 1999 চনত শৰদ পাৱাৰে কংগ্ৰেছ ত্যাগ কৰি এনচিপি গঠন কৰাৰ সময়ত তেওঁ শৰদ পাৱাৰৰ দললৈ আহে এনচিপি গঠনত তেওঁ লয় অন্যতম মুখ্য ভূমিকা মহাৰাষ্ট্ৰত কংগ্ৰেছৰ সৈতে এনচিপিৰ মিত্ৰ চৰকাৰ থকাৰ সময়তে এইগৰাকী নেতা আছিল উপ মুখ্যমন্ত্ৰী ইয়াৰ পিছতে বিগত বছৰত তেওঁ শৰদ পাৱাৰৰ সংগ এৰি অজিত পাৱাৰৰ সৈতে বিজেপি মিত্ৰজোঁটৰ চৰকাৰত যোগদান কৰে এইগৰাকী নেতাক এতিয়া 50 লাখ টকাৰ বিনিময়ত 5 জন হত্যাকাৰী নিয়োগ কৰা বিষয়টোৱে ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 13